পছন্দ অপছন্দ ঢৌ দেখুৱা নাছিল আৰু একেবাৰে পাৰ ঘাটত ফেৰীঘাটত যি বাতিটো আছে মাৰখন ইতিমধ্যে কোবাই ফেৰীঘাটৰ বিস্তৰ ক্ষতি কৰিছে আৰু যিকোনো মুহূৰ্তত এই ফেৰীও ইয়াৰ পৰা আঁতৰি যাব পাৰে। আৰু ইতিমধ্যে ফেৰী সেৱা যোৱাকালি দিনটোত বন্ধ কৰি দিয়া হৈছিল আৰু বৰ্তমানে বন্ধ হৈছে, কিন্তু যি পৰিস্থিতিৰ সৃষ্টি হৈছে সঁচাকৈয়ে ভয়ানক পৰিস্থিতি, বৰ্ণনাতীত পৰিস্থিতি। আৰু এনেদৰে লহৰ উঠিছে ব্ৰহ্মপুত্ৰৰ নদীত আৰু বৃহৎ বৃহৎ লহৰ বৰাহনীয়াও সৃষ্টি হৈছে। মুঠতে ক'ব লাগিব যে এক ভয়ানক পৰিৱেশ এতিয়া ৰূপালীৰ বাবে, আৰু এনেধৰণৰ এটা ভয়ানক পৰিস্থিতি যে থিৰ হৈ থাকিব পৰা পৰিৱেশ এতিয়া এইবোৰ নাই। এতিয়া আচলতে ইয়াত বতাহ যেন উমুৱাই লৈ যাব, আমি থিৰ হৈ থাকিব পৰা নাই এনেকুৱা ধৰণৰ পৰিৱেশ হৈছে। আৰু জল পৰিবহণ কোনো ধৰণৰ বিজুতি ঘটা নাই, ঠিকে আছে। আমি এতিয়া আহি এতিয়া আছোৱে, ৰখিয়ে আছো, আমি থাকিব পৰা নাই। ইমান কথা এই কাল ৰূপ চাবলৈ আহিছে আচলতে ভয়ানক ৰূপ এটা, আৰু যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে। ব্ৰহ্মপুত্ৰৰ এটা খাল ৰূপ একদম ভয়ানক পৰিৱেশ, আৰু উঠিৰ হৈ থাকিব পৰা নাই। সঁচাকৈ ভয়ানক পৰিৱেশ বিৰাজ কৰিছে, আৰু সঁচাকৈ এক সম্ভালিবলৈ পৰিৱেশ, আৰু ইয়াত আহামেও নেদেখা কোনেও নেদেখা ইয়াক পৰিৱেশ। আৰু ইয়াত দেখুৱাই আছো ব্ৰহ্মপুত্ৰৰ এটা ব্যতিক্ৰমী ৰূপ দেখা গৈছে। এনেদৰে বৃহৎ বৃহৎ ভয়াবহ পৰিস্থিতিৰ মাজত এতিয়া সকলোৱে আছে। আৰু
লগতে ব্রহ্মপুত্রের বৃহৎ বৃহৎ লহর দেখা গৈছে। আর ইয়াত যেন এক মুহূর্ত স্থির হয়ে থাকবে পরিবেশ নাই, যেন উগাই লো যাব, এনেকা পরিবেশ উগাই লো যাব। আর ব্রহ্মপুত্র দেখা গৈছে এনেদরে বৃহৎ বৃহৎ লহর উঠিছে। আর পাৰঘাটত পাৰঘাটত যা মাৰ আছে উপায় উটুয়াই লৈ যোৱাৰ উপক্ৰম হৈছে। ইতিমধ্যে ভিৰঘাটটো বিস্তৰ ক্ষতি কৰিছে। আৰু এই যে লহৰ সাগৰৰ লহৰ, এই যে নদীৰ লহৰ নহয় সাগৰৰহে লহৰ, এনে লগা হৈছে যেন আজি সাগৰখনহে বহুতে সাগৰ সদৃশ পৰিৱেশ লৈছে। আৰু এয়া কাল ধুমুহা ঘূৰ্ণী বতাহ ৰুমালিৰ প্ৰভাৱ, আৰু এয়া অসমৰ ব্ৰহ্মপুত্ৰত মই কেমেৰা লৈ দেখিব পৰা পৰিৱেশ নাই। মই দেখুৱাই আছোঁ নিজে দিনৰ দৰ্শকক এই শুনে শুনে এনেদৰে ভয়ানক ৰূপ হৈছে আজি নদী ব্ৰহ্মপুত্ৰই। আৰু ব্ৰহ্মপুত্ৰৰ পাৰত এনেদৰে হোৱা নাই, কিয়নো ইয়াত স্থিৰ হৈ থাকিব পৰা পৰিৱেশ নাই। আজি মাছমৰীয়াসকলো নাই, আৰু ইতিমধ্যে দুদিন পূৰ্বে যি ফেৰীসমূহ ইয়াত বন্ধ কৰি দিয়া হৈছিল, আৰু তাৰবাবে কিন্তু ৰাজ্যৰ যি উঠিছে, আৰু এই মাৰবোৰ এনেদৰে উৎসৱটিৰ পৰা পানী এনেদৰে কোবাই আছে। আৰু এক ভয়ানক পৰিৱেশ এই মুহূৰ্তত ক'ব লাগিব যে এক ভয়ানক পৰিৱেশ আজি দেখা গৈছে। আৰু এই বংগোপসাগৰৰ যি ঘূৰ্ণী বতাহ ৰমেলৰ বাবে এয়া এই পৰিৱেশ, ৰমেলৰ প্ৰভাৱ এয়া অসম গুৱাহাটীত আৰু এনেদৰে গুৱাহাটীত এনেকুৱা এটা পৰিৱেশ আজিৰ দিনটো দেখুৱাই আছোঁ নিউজ এইটিনৰ দৰ্শকক। আজি ক'ব লাগিব যে এয়া যেন সাগৰৰ ৰূপে, নদীৰ ৰূপ নহয় সাগৰৰ ৰূপ, আৰু এক ভয়ানক পৰিৱেশ এয়া মই দেখুৱাই আছোঁ। চাওঁ মধ্যমণ্ড পাৰঘাটৰ যে পাৰত থকা শাহুখন, শাহুখন উটুৱাই নিয়াৰ উপক্ৰম হৈছে। আৰু এনেদৰে যদি বতাহ বলি থাকে যিকোনো মুহূৰ্তত উটুৱাই নিব পাৰে, ইতিমধ্যে খহনীয়াও আৰম্ভ হৈছে। আৰু বৃহৎ এটা প্ৰত্যাহ্বান আহি পৰিছে, আৰু প্ৰকৃতিৰ এই ৰুদ্ৰৰূপ আজি যেন আহানিও নেদা পৰিৱেশ তাৰ যি দেখা গৈছে ব্ৰহ্মপুত্ৰ। আৰু এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত এনেদৰে আছোঁ যেন স্থিৰ হৈ থাকিব পৰা পৰিৱেশ নাই, যিকোনো মুহূৰ্তত যেন উটুৱাই লৈ যাব এনেকুৱা ভাৱ হয়। আৰু এয়া দেখুৱাই আছোঁ, এই ৰূপ নিশ্চয়কৈ আপোনালোকেও হয়তো কোনোদিনেই দেখা নাই ব্ৰহ্মপুত্ৰত ইমান ডাঙৰ ডাঙৰ লহৰ, আৰু এক ভয়ানক পৰিৱেশ এতিয়া ব্ৰহ্মপুত্ৰত। আৰু এনেদৰে আজি ৰুমেলি এনেদৰে বৃহৎ বৃহৎ বৃক্ষ বাগৰি যাতায়াত ব্যৱস্থাৰ কিছু